সংকৰ্ষণ কৰি ৰোহিণী গৰ্ভত থাকিলা। সেই কথা মহাপাপী কংসই গমকে নাপাইলা। লাহে লাহে দুৰ্ভুকিৰ অষ্টম গৰ্ভ বাঢ়িয়া গেল। দুৰাচাৰ কংসৰ মৃত্যুৰ কাল ওচৰ চাপিল। মধ্যৰাতি পানী প্ৰহৰী সবে নিদ্ৰা গৰিল। শিলা বৃষ্টি ধুমুহাই আকাশ ঢাকিল। পোতাশালত ভগৱান আবিৰ্ভাৱ ধৰিলা।
শিশুৰূপে প্ৰভু তুমি ভূমিত পৰিলা। কৃষ্ণ চৰণত ধৰিয়া তিনি পাত কৰোঁ, আহা সবে মিলি আমি প্ৰভু লীলা দৰ্শন কৰোঁ। ধুমুহা শিলা বৃষ্টি আকাশ আগুৰি ধৰিছে। সাৱধান সকলো প্ৰহৰী, সষ্টম হৈ যোৱা। ভগৱানে কি লীলা দেখুৱাইছে, কি লীলা দেখুৱাইছে। এইফালে আমাৰ পাপী ৰজা আৰু আনফালে আমাৰ ভাগ্য। পেটৰ জ্বালা, কৰিবলগীয়া হৈছে অধম কাম। দয়া কৰা প্ৰভু আমাক, নহ'লে অকালতে আমি মৰি যাম। মৰা জীয়াটো বাদ দে, বাদ দে। অহংকাৰী ৰাতিপুৱাটো কোনে দেখিছে? মোৰ দ্বাৰা নহ'ব। একেবাৰে টোপনি হেঁচা মাৰি ধৰিছে। নিশ্চয় দেৱী আহি মোক একেবাৰে হেঁচা মাৰি ধৰিছে। মই অলপ শুই লওঁ, তই যি কৰ তাকে কওঁ। তই যি টোপনি মাৰ আৰু মইনো কি কৰিম? একেবাৰে শুৱা। সকলো ভাল বাদ দি অলপ টোপনি মাৰি যাওঁ। বসুদেৱ দেৱকী, দুষ্টক দমন আৰু শান্তক পালনৰ অৰ্থে যুগে যুগে মই পৃথিৱীত ধৰো বতৰ। দুষ্ট কণ্ঠক সংকিয়া মনে কৰিছা ভয়, ভয়ৰ কাৰণ নাই জানিবা নিশ্চয়। পুত্ৰৰূপে জন্মিলো তোমাৰ কোলা, মুকলীয়া কৰা দমন শীঘ্ৰে বকুলা। উপযুগ যুগ মায়া নন্দ ৰজাৰ ঘৰে, মুকথিয়া যুগ মায়া আনিও সত্তৰে। মুকথিয়া যুগ মায়া আনিও সত্তৰে, মুকথিয়া যুগ মায়া আনিও সত্তৰে। সন্তানটি মোৰ হাতত তুলি দিয়া। মোৰ প্ৰাণৰ বলিক মই জীয়াই থাকিব দিব নোৱাৰিম। দাদা, দৈববাণীৰ মতে অষ্টম পুত্ৰ সন্তানৰ হাততেই তোমাৰ মৃত্যু। কিন্তু চোৱা দাদা, এয়া পুত্ৰ নহয়, কন্যা সন্তানহে। গতিকে চৰণ ধৰিছো তোমাৰ দাদা, এই কন্যা শিশুটিক মোক দান দিয়া। পুত্ৰ হওক বা কন্যাই হওক, যে মোৰ প্ৰাণৰ বলি মই তাক জীয়াই নাৰাখিম। দিয়া মোক। নাজানি কৰিলো অপৰাধ, ক্ষমিবা প্ৰভু, নিজৰ দাসী বুলি। নোৱাৰিম আৰু
প্ৰভু দিয়া চাও চাও মুখখন মেলাচোন মেলি মানে
কেলে কাপটো কৰিছ মোৰ বলটো পানীত হেৰাই গৈছে তাকেই নিব আহিছো খাবালা विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि